Ελλάδας, νότο λίβο! Νότο λίβο, νότο λίβο! নগাঁও এতিয়াও ক্ষান্ত হোৱা নাই। ক্ৰমাগতভাৱে তৃতীয়টো দিন এনকাউণ্টাৰৰ বিৰুদ্ধে উত্তপ্ত নগাঁৱৰ পৰিৱেশ। শনিবাৰে নগাঁৱৰ কচুলখোৱাত ছাত্ৰ নেতা কৃতি কমল বৰাৰ এনকাউণ্টাৰৰ পিছত দেওবাৰে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিল নগাঁৱৰ ৰাইজ। ছ'চিয়েল মিডিয়াৰ হিৰ' নগাঁৱৰ এছ পি আনন্দ মিশ্ৰৰ নিলম্বনৰ দাবী আৰু ঘটনাৰ ন্যায়িক তদন্তৰ দাবীত সোমবাৰে ছাত্ৰ সমাজে কঁপাইছিল নগাঁও। বুধবাৰলৈ এনকাউণ্টাৰৰ বিৰুদ্ধে এই নগাঁৱৰ এই প্ৰতিবাদত চামিল হ'ল যুৱ কংগ্ৰেছ। সভানেত্ৰী অংকিতা দত্তৰ নেতৃত্বত এনকাউণ্টাৰৰ বিৰুদ্ধে নগাঁৱৰ আকাশ বতাহ কঁপাই তুলিলে যুৱ কংগ্ৰেছে। মুখ্যমন্ত্ৰী কংখমামা বুলি কটাক্ষ অংকিতা দত্তৰ। বিজেপি চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মামা অহাৰ পিছত কিন্তু অসমৰ যুৱকক আঁঠুৰ তলত গুলিয়া হৈছে, বুলেট দিয়া হৈছে। আৰু এই মামায়ে, কংখ মামায়ে আজি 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 কীৰ্তি কমল বৰুৱা ভৰিত গুলি মাৰিছে, কাইলৈ অংকিতা দত্তৰ ঘৰত মাৰিব, কাইলৈ আৰু কাৰোবাৰ ঘৰত মাৰিব। প্ৰতিবাদী যুৱ কংগ্ৰেছীয়ে কংগ্ৰেছ কাৰ্যালয়ৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ উলিয়ালে সমদল। উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ ৰাজপথ অৱৰোধ কৰিলে যুৱ কংগ্ৰেছীয়ে। অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ জৰিয়তে নগাঁও এনকাউণ্টাৰৰ তদন্ত দাবী প্ৰতিবাদকাৰীৰ। ইয়াৰ এটা ন্যায়িক তদন্ত লাগে আৰু উপযুক্ত দোষীক দৃষ্টান্তমূলক শাস্তি দিব লাগে। কীৰ্তি কমলৰ পৰিয়ালৰ সম্পূৰ্ণ দায়িত্ব আৰু কীৰ্তি কমলৰ জীৱনৰ দায়িত্ব এই চৰকাৰে ল'ব লাগে। নগাঁও এনকাউণ্টাৰৰ বিৰুদ্ধে বৰপেটাৰ হাউলিতো যুৱ কংগ্ৰেছৰ প্ৰতিবাদ। হাতে হাতে প্লে কাৰ্ড লৈ এছ পি আনন্দ মিশ্ৰৰ নিলম্বন আৰু ঘটনাৰ ন্যায়িক তদন্তৰ দাবী। এই চৰকাৰখন গঠন হোৱাৰ পিছৰ পৰা আমি দেখিছোঁ যে হিটলাৰে যেনেকৈ নাজি সেনা বনাই নিৰীহ ৰাইজক যেনেকৈ অত্যাচাৰ চলাইছিল, ঠিক হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হিটলাৰ নীতি অসমত চলি আছে। ইয়াৰ মাজতে দেৰগাঁৱত কৃষক নেতা সোণেশ্বৰ নৰহৰ বিস্ফোৰক মন্তব্য। এনকাউণ্টাৰৰ বাবে মুখ্যমন্ত্ৰীৰ সমানেই জগৰীয়া সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াৰ লগত কাবিৰোধী সংগ্ৰামত আমি চামিল হৈছিলোঁ, যে জাতিটোৰ স্বাৰ্থত সকলো অসমবাসীয়ে আহ্বান জনাইছিল, সকলো জাতীয় দল সংগঠন একত্ৰিত হ'বলৈ আমি হৈছোঁ। কিন্তু পৰৱৰ্তী সময়ত কিন্তু সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এই আন্দোলনটোক কিন্তু ডাইলুট কৰিছে। তেওঁ ৰজাঘৰীয়া চাহকাপ খাইহে তেওঁ আজিকালি বিভিন্ন ধৰণৰ পৰিদৰ্শন কৰিবলৈ যায়। গতিকে সেই ধৰণৰ স্থিতিৰ কাৰণে আজি ইয়াত মেলা চিকাৰ হৈছে আৰু লোকৰ ক্ষেত্ৰত আঙুলিয়াত টোৱাবলৈ যাওঁতে, আনন্দ উল্লাস কৰিবলৈ যাওঁতে নিজৰ ভাতৃৰ ওপৰত, অনিবেশ ভূঞাৰ ওপৰত, আজি কৃতি কমল বৰাৰ ওপৰত যিটো আক্ৰমণ হ'ল, সেই কথাটোৰ পৰা কি ক'ব আমাক স্পষ্টীকৰণ দিয়ক সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।